নটাৰী এখন হৈছিলে, সেইখন নটাৰী আপোনাক দেখুৱাইছো। কোনে এইখন নটাৰী আপোনাক যোনে হাঁচি পাতটো লিখে লিখে তেখেতক কি বুলি কোৱা হয়? হেল্ল' বন্ধুবিলাকে, কি বনিছে বুলি মই ভালে আছোঁ। ৱেলকাম বেক টু মাই ইউটিউব চেনেল। তো আজি আপোনাক এনেকুৱা এটা বস্তু দেখাবলৈ গৈ আছোঁ ভিডিঅ'টোত। আপুনি ভিডিঅ'টো শেষলৈকে চাই থাকক আৰু থাম্বনেইল চাইনো গমেই পাইছে নিশ্চয় কিবা এটা হ'বলৈ গৈ আছে। মোৰ পাছফালে থকা যিটো পৰিৱেশ, আপুনি এই পৰিৱেশটো ফিল কৰিবলৈ চেষ্টা কৰকচোন এবাৰ। ইখনে সিখন নৈ, যিখন নৈত আমি গা ধুই খেলি ধুলি বতাহ পানী খাই ইখনৰ ডাঙৰ হৈছোঁ। আৰু আপুনি পৰিৱেশটোক চাওক, পৰিৱেশটো আমি সৃষ্টি কৰা নাই নহয়, মানে কি প্ৰকৃতিয়ে সৃষ্টি কৰিছে, প্ৰকৃতিৰ সৃষ্টিয়ে অপূৰ্ব। আৰু ইয়াত যেতিয়া আমি ৰাতি কামৰ পৰা আহি বহু, মানে সকলো ভাগৰ নাইকিয়া হৈ যায়। এটা মজা সুন্দৰ এটা পৰিৱেশ, গাঁৱৰ পৰিৱেশ, মানে নেচাৰেল হাৱা। তো এনেকৈয়ে মই গৈ আছোঁ এটা বিশেষ জেগালৈ। এতিয়ালৈ মই দেৰি নকৰি ভিডিঅ'টো আৰম্ভ কৰি গৈছোঁ। যিটো জেগাত যাম, সেইটো জেগাৰ সকলোখিনি কথা জানিবলৈ বুজিবলৈ মোৰ ভিতৰত আপুনি পৰিৱেশটো দেখিবই, প্ৰকৃতি নেচাৰ এইবিলাক দেখিবই। কাৰণ কিয়, মই বহুতেই বেছি নেচাৰ প্ৰকৃতিক মই বহুত বেছি ভাল পাওঁ। এইকাৰণে মোৰ লগত প্ৰকৃতিও মানে আপোনাৰ মই ভিডিঅ'টোত আনি দিওঁ। আৰু এটা কথা আপোনাক কওঁ, মোৰ চেনেলটো বেছি দিন নাই আৰু মনিটাইজ হ'ব আৰু, সেইকাৰণে আপুনি অলপ হেল্প কৰক মনিটাইজ হ'বৰ কাৰণে। তেনেকৈ মই গৈ আছোঁ আৰু ল'ৰাটো চাইকেল চলাই চলাই গৈ আছে, কিবা এটা তৈয়াৰী কৰি আছে কিজানি। তেনেকৈয়ে গৈ আছোঁ আমিও। আৰু এই যে প্ৰকৃতিৰ এই মাজে মাজে যে আহি আছোঁ, মোৰ মনটো কেনেকুৱা লাগিছে আপুনি এবাৰ ফিল কৰিবলৈ চেষ্টা কৰকচোন। মানে নকয়, কি ক'ম, মোৰ ভাষা নাই। তো এনেকৈয়ে প্ৰকৃতিৰ মাজে মাজে আহি পাই গ'লোঁ শালমাৰা বজাৰ। এইখানে মানে শালমাৰা বজাৰ, এইখন শালমাৰা চাৰিআলি, ইয়াতে মানে ভোল জিকা চব ওলায় এইখন বজাৰতে। তো এনেকৈ গৈ গৈ আমি পালোঁ, এইখনে হ'ল গোসাঁইপুৰী গাঁও। গোসাঁইপুৰী গাঁৱৰ ধনধনী মানুহ আছে বাৰু, কিন্তু এই যে জুপুৰি ঘৰ যিবিলাক আছে এইবিলাক মোৰ বেছি ভাল লাগে। এইবিলাকৰ মানুহবিলাকৰ বেছি মৰম কৰে, বেছি সহজ সৰল। আৰু মানে গাঁওখন চাওক, গাঁওখনৰ পৰিৱেশটো বহুত ধুনীয়া, ৰাস্তাবিলাকত চিকিৎসা চাফা হৈ আছে বস্তুবিলাক। তো এনেকুৱাকে ময়ো যাওঁ, বাইক থৈ কিনে গাড়ীত যাই আছো। অলপমান দূৰ যায়, বেছি দূৰ নহয়, বেছি অলপমান দূৰ গ'লে পাই যাম আৰু। উঠি ল'লো, ইফালে আছে ৰাজীৱ আৰু পাছফালে আছে আমাৰ ৰিংকু। তো আমি এনেকে গৈ আছো, তো আপোনালোকে চাই থাকিব ভিডিঅ'টো শেষলৈকে। আৰু বহুতে বেছি কথা জানিব পাৰিব এইটো ভিডিঅ'ত আপুনি, ব'লক তেতিয়াহ'লে আমি গৈ থাকো। তো আপুনি চাওক, যদিহে যিখন গাঁৱত মানে বাঁহৰ বেৰা নাই, বাঁহৰ মানে এই বেৰা মানে পাকে থোৱা বেৰা নাই, এই যে বেৰাগিলা যে আছে এই বেৰা যদি নাই সেইখন গাঁৱত, মানে মোৰ মতে জানো, আপোনালোকৰ মতে নাজানো, কিন্তু পূৰ্ণাংগ গাঁও হ'ব নোৱাৰে। এনেকৈয়ে মই সেই গাঁৱৰ ফিলটো লৈ লৈ গৈ আছোঁ, কাৰণ মই যিহেতু গাঁৱৰ ল'ৰা, মই গাঁৱৰ যিখিনি ফিল সেইটো বুজি পাওঁ। তো এনেকৈয়ে প্ৰভুৰ ঘৰত যোৱা ৰাস্তাটো মানে বেয়া হৈছে, মানে এইফালে যোৱা ৰাস্তাটো বেয়া। তো এনেকৈ আহি পালোঁ, তো আমি আহি পাই গ'লো এনেকৈ আমি আছোঁ। তো এইফালে আপোনাৰ দামোদৰদেৱৰ সত্ৰৰ সন্মুখতে হৰিকৃষ্ণ গোস্বামী প্ৰভুৰ যিজন ঘৰ সেইখন আমি আহি পালোঁ। আমি ভিতৰত সোমাই গৈ আছোঁ আৰু আপোনালোকক সকলোখিনি বস্তু দেখাই আছোঁ। তেখেতে কিবা কিবি বস্তু আজি দেখাব, সেইটো বস্তুৱে আপোনালোক দেখুৱাবলৈ লৈ আছোঁ। ব'লক ভিতৰলৈ সোমাই যাওঁ। তো এইখনে হ'লে প্ৰভুৰ ঘৰ। এনেকৈ প্ৰভুৰ ঘৰত সোমাই প্ৰভুৰ ঘৰত বহি ল'লোঁ, কিন্তু মই আৰু বহি থকা মানুহ নহয়, মোৰ মানে চুলবুল চুলবুলকৈ থাকে মনটা। তো সেইকাৰণে ভাবিলোঁ প্ৰভু তাক দেখাব ইচ্ছা আছে মোৰ, তো দেখাব আলি ভাল আছিল। তো এই যে ফটোত দেখি আছে আপোনালোকে, এইটোৱে প্ৰভু। তো এতিয়ালৈকে অহা নাই, তেখেতে আহিব বাৰু, আৰু লগৰকেইটা বহি আছে মোৰ। তো এনেকৈ ময়ো বহি লওঁ তাতে, তো তেখেতে আহিব আৰু। মই অলপমান বহিছোঁ, কিন্তু কথাবিলাক লাহে লাহে কৈছোঁ। প্ৰভু আপোনাৰ নামটো কি আছিলে? মোৰ নাম হৰিকৃষ্ণ গোস্বামী। এতিয়া বয়স কিমান আছে? মোৰ বয়স এই 87। 87 চকুৰে দেখাবনে আপুনি এতিয়া? চকুটো দেখা পাওঁ না, মই এৰিছে দেখা, আগতে ভালকে পাইছিলো, যোৱা বছৰ যদি ঠাণ্ডা গ'ল তাৰপৰা কি হ'ল, মোৰ অলপ পাৱাৰ যোৱা হেৰি হৈছে। এইবিলাক মানে নেলেখা পাত, হাঁচি পাত ন, হাঁচি পাত, হাঁচিপাতটো কি গছৰ পৰা বনায়? হাঁচি গছ, হাঁচি বুলি এটা গছ আছে, এতিয়াও পায়, আপাৰ অসমত বেছি পায় হাঁচি গছ। আমাৰ এতিয়া হাঁচি গছ নহয়, হাঁচি গছ আপোনাৰ আগৰ গছ এইটো নেকি, আগৰ গছ যে কয় সেইটো হাঁচি আগৰ নিচিনাই। এই যে এটা যি হেৰি আছে ইউক্লিপ্টাছ, ইউক্লিপ্টাছ আছে, ঠিক তেনেকুৱা গছ হয়। তো আপোনালোকে চাওক, মানে এইটো এইটো নেলেখা পাত নহয় নে প্ৰভু? হ'ব, এই নেলেখা পাত নহয় এইবিলাক, এইটো নেলেখা পাত আপোনাৰ, এইটো কাঠৰ হয় ন? কাঁচৰ বাকলিৰ পৰা বনায়, কেনেকে বনায় হাঁচি পাতটো? এইবিলাক কাটব, কাটি তাত মিহি কৰিব, হয় চকল চকল, এনেকুৱা চকল চকল কৰে, হয় এনেকুৱা চকল চকল কৰিব, এইটো শুকাই
শুকাই দিয়ে শুকাই শুকাই আর হেই আজিৰ পৰা 400 বছৰ আগৰ 500 বছৰ আগৰ 400 বছৰ আগৰ এইটো এটো কিমান বছৰ আগৰ মিনিমাম এটো 300 বছৰ হ'ব 300 বছৰ 300 বছৰ হ'ব ইমান পুৰণা এতিয়া কাটটো খুনে খোৱা নাই যে আপোনাৰ এইটো হাঁচিপাত চাওক আপুনি মানে এইখিনিয়ে এনেকুৱা চিষ্টেম হয় এইটো বাকলিটো আছে ইয়াতে মানে লিখা আছে এইবিলাক কিহেদি লিখিছিলে আগতে কিহেৰে লিখিছিলে এই যে লিখাটো মহিদি মহি বুলি কয় মহি শিলিখা শিলিখা তাৰ কি কি কৰে শিলিখা আৰু কিবা কিবি কৰে আগত বুজিছা নাই সেই লগ কৰি মানে মহি তৈয়াৰ কৰে হয় সেই মহি দি মানে এই খাগৰিৰ কলমেদি লেখে খাগৰি যিটো কলম খাগৰিৰ কলম এইখন কাগজ যে দেখি আছো আপোনাৰ তো ইয়াততো ভাষাবিলাকতো পঢ়িব নাই কি ভাষাত লিখা থাকে কি ভাষাত লিখা থাকে এইবিলাক অসমীয়াত লেখা অসমীয়াত লেখা অসমীয়া মানে আগৰ অসমীয়া সেই ইয়াৰে কিবা বিধ আছে অসমীয়া কাইথেলি মৈথিলি এনে টাইপ আছে কিছুমান এনেকুৱা কিছুমান টাইপ আছে সেই টাইপে আপোনালোকে চাওক এইবিলাক কিমান বছৰ আগৰ 300 বছৰ এইখন 300 বছৰ 300 বছৰ আগৰ আজিও এনেকুৱাই হৈ আছে আগৰ দৰে হৈ আছে কাঠৰ আপুনি চাওক মানে কণাবিলাক অলপ অলপ ভাঙিছে যদিও মানে একো হোৱা নাই এতিয়ালৈকে আৰু আখৰবিলাক আপুনি চিনিব পাইছেনে অলপ অলপ কমকৈ চিনি পায় যেনেকুৱা এইখন কিতাপ এইখন কিতাপো মানে লিখি এইখন কিতাপৰ পৰা লিখিছো লিখি কপি বনাইছো কপি বনাই মানে এইখন কিতাপৰ পৰা এতিয়া মানে মানে প্ৰভুৱে এই হাঁচি পাতৰ পৰা আপোনাৰ এইখন কিতাপ বনাইছে এইখন কিতাপ বনাইছে এইখন কি কিতাপ লিখিছে এইখন সন্ত চৰিত্ৰ সন্ত চৰিত্ৰ সন্ত চৰিত্ৰ ভৱিষ্য কথা আপুনি যদি এইখন কিতাপ পোৱা নাই বাহিৰত আপুনি মোক যোগাযোগ কৰিলেও পাব প্ৰভু তাতে পাব এইখন কিতাপ এইখন কিতাপ ক'ৰ পৰা কৰিছে জানেনে আপুনি এই যে হাঁচিপাতখিনি যে আছে এইখিনি যে হাঁচিপাত ইয়াৰ ইয়াত হাঁচিপাতত যিখিনি লিখা আছে সেই সকলোখিনি ইয়াতে এইখন কিতাপত প্ৰভুৱে সন্নিৱিষ্ট কৰিছে আপুনি যদি বিচাৰে এইখন কিতাপ যদি পঢ়িব বিচাৰে তে আগৰ 300 বছৰ আগৰ লিখনিটো কেনেকুৱা আছিলে আপুনি যদি জানিবলৈ বিচাৰে তেতিয়াহ'লে আপুনি এইখন কিতাপ পঢ়িব লাগিব যিখন প্ৰভুৱে নিজে লিখিছে মই ব্ৰিটিছ চৰকাৰৰ 1835 চনৰ যিখন নটাৰী মানে কিবা এটা মকৰ্দমাৰ কাৰণে যিখন নটাৰী এখন হৈছিলে সেইখন নটাৰী আপোনাক দেখুৱাইছো কোনে এইখন নটাৰী আপোনাৰ চাওক এইখন হল আপোনাৰ 1835 চনৰ আপোনালোকে এইটো ব্ৰিটিছ চৰকাৰৰ ষ্টাম্প চাই লওক এইটো এইটো তো যিজন ইংৰাজ মানুহে কৰিছিলে এই কামটো তেখেতৰ নামটো কি আছিলে প্ৰভু জেনকিন্স নেকি জেনকিন্স জেনকিন্স চাহাবৰ দিনতে 1835 চনত 1835 চনত নটাৰী এখন হৈছিলে আজিও সেইখন সুৰক্ষিত কৰি ৰাখিছে প্ৰভুৱে হয়নে আপোনাৰ এতিয়া বয়স হৈছে 87 তো 87 বয়সত ইমানখিনি বস্তুখিনি বঢ়িয়াকে আমাৰ মানে অসমীয়াৰ যিখিনি বস্তু তো এইখিনি সংৰক্ষিত কৰি ৰাখিছে প্ৰভুৱে তো আপোনাৰ এইবিলাক খুনে নাখায় নেকি এইবিলাক খুনে নাখায় এইবিলাক সেই সময়ত কপি হেৰি কৰা লিখক আছিল তো সেই সত্ৰ লিখক বিলাকক কাকতি বুলি কয় কাকতি কাকতি উপাধি আৰু কাকতি তেওঁবিলাক কামৰ এই হাঁচিপাতৰ কিতাপ হেৰি কৰা লিখা লেখা যিবিলাক হাঁচিপাত লিখে সেইবিলাক কি বুলি কোৱা হয় যিবিলাক হাঁচিপাত লিখে সেইবিলাক কি বুলি কোৱা হয় যোনে হাঁচিপাতটো লিখে লিখে তেখেতক কি বুলি কোৱা হয় কাকতি বুলি কয় কাকতি বুলি কয় আজিকালি যেনেকে আমাৰ মুহুৰীবিলাকে কৰে তেতিয়া যিবিলাকে কৰিছিলে তেখেতক কাকতি বুলি কোৱা হয় কাকতি বুলি কয় এইবিলাকে এইবিলাক মানে কাকতৰ কাম কৰে ঠিক ঠিক এইবিলাক লিখে হয় আমি প্ৰভুক ধন্যবাদ জনাইছো ইমানখিনি মানে ইমান পুৰণা বস্তু তেখেতে সংৰক্ষিত কৰি ৰাখিছে এইবিলাক হাঁচিপাত আৰু গভৰ্ণৰৰ যিখন নথি পত্ৰ নটাৰী বুলি কয় এইখন সংৰক্ষণ কৰি ৰাখিছে তেখেতে তো তেখেতক মানে আমি অসমীয়া হোৱাৰ খাতিৰত মানে অসমৰ অসমীয়া অসমত যিজন মানুহে থাকিব তেখেতে অসমীয়াই হয় তো সেই অসমীয়া হোৱাৰ খাতিৰত মানে গৌৰৱান্বিত হৈছো বুকু ফুলি গৈছে আজি এইবিলাক বস্তু দেখিবলৈ পায় আৰু মোৰ সৌভাগ্য এনেকুৱা এটা বস্তু দেখিবলৈ পাইছো মই
তো তেখেতক ইমানখিনি কথা জনোৱাৰ বাবে আমাক তেখেতক বহুত বহুত ধন্যবাদ জ্ঞাপন কৰিছো আপোনাক ধন্যবাদ জনাইছো আৰু আজিৰ ভিডিওটো মই ইমানতে সমাপ্ত কৰিছো কাৰণ তেখেতে ইমান মানে বয়স হৈছে তথাপিও আমাক দেখা মানে বস্তুখিনি দেখাইছে তেখেতে আকৌ দীৰ্ঘজীৱী হওক আকৌ আগলৈকে যাতে আমি সদায় লগ পাই থাকোঁ এনেকুৱা আমাৰ মাজত যাতে সদায় বিৰাজমান হৈ থাকে তো তেখেতক ধন্যবাদ জনাইছো বহুত বহুত প্ৰভু ধন্যবাদ কৰিলোঁ আপোনাক দামোদৰদেৱ হয় গুৰুবাণী এইটো এইজন আমাৰ গুৰু দামোদৰদেৱ হয় আৰু দামোদৰদেৱ আৰে এইজনৰ মই গম পাইছো এইজন প্ৰভু ন আপুনি এইজন প্ৰভু চাই লওক এতিয়া তেনেকুৱা প্ৰভুৰ পৰা মই যাব ওলালো প্ৰভুক ধন্যবাদ জনাইছো আৰু তেখেতে এখন মোক কিতাপ উপহাৰ দিলে ইয়াত অহাৰ কাৰণে এইখন কিতাপ হল প্ৰভুক ধন্যবাদ জ্ঞাপন কৰিছো আপোনাক মই খুব আনন্দ পাইছো মোক কথা সোধাৰ কাৰণে মই যিখিনি পাৰিছো কৈছো আৰু ঠিক আছে আপোনাক ধন্যবাদ জনাইছো আপোনাৰ ধন্যবাদ মই আশীৰ্বাদ কৰিছো থেংক ইউ আপোনাৰ সুস্বাস্থ্য কামনা কৰিছো আজিলৈকে এৰিছো আপোনাক প্ৰভু এৰিছো এনেকৈয়ে প্ৰভুৰ ঘৰৰ পৰা ওলাই আহি আমি যাব ওলালো আৰু প্ৰভুৱে গিফ্ট দিলে তো তেখেতক বহুত বহুত ধন্যবাদ ইমানখিনি বয়সত আমাক ইমানখিনি কথা জনোৱাৰ বাবে কাৰণ এজন অসমীয়া হোৱাৰ খাতিৰত এইখিনি কথা মই জানিবলৈ আহিছো আৰু আপোনালোককো জনাবলৈ আহিছো তো আপুনি যদি মোৰ ভিডিঅ'টো চাই ভাল পালে তেতিয়া লাইক কমেণ্ট শ্বেয়াৰ আৰু চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰি দিব আৰু আপুনি মোৰ ভিডিঅ' যদি ফেচবুকত চাইছে তেতিয়া পষ্টটো ফলো কৰি যদি ভিডিঅ'টো আপুনি ভাল পাইছে সঁচাকে তেতিয়াহ'লে আগলৈ ঠেলি দিব আজিলৈকে বাই বাই আকৌ এটা নেক্সট ভিডিঅ'তে লগ কৰাৰ প্ৰতিশ্ৰুতি আজিলৈকে